নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰি আপোনালোক সকলোকে প্ৰথমতে স্বাগতম জনাইছোঁ। মোৰ হাতত আছে পকৰি, পকৰি খাই আছোঁ আৰু মোৰ কাষতে দুগৰাকী শিক্ষিত যুৱতী আছে। এই শিক্ষিত যুৱতী দুগৰাকীয়ে তেওঁলোকে আৰম্ভ কৰিছে এই দোকান, ম'ম' আৰু পকৰি দোকান আৰম্ভ কৰিছে। আপুনি যদি পল্টন বজাৰ ফালৰ পৰা আহে তেতিয়া কমাগড় উৰণ সেতুৰ নপাওঁতে আপোনালোকে ফুটপাথত এই দোকানখন দেখি যাব দুগৰাকী তেওঁলোকে ম'ম' আৰু পকৰিৰ দোকান তেওঁলোকে আৰম্ভ কৰিছে। আত্মনিৰ্ভৰশীলতাৰ নিদৰ্শন তেওঁলোকে দাঙি ধৰিব সক্ষম হৈছে। মই সুখোৱাত লগা ম'ম' খাইছে, সুখোৱাত লগা তেখেতলোকৰ সৈতে এই মুহূৰ্তত মই কথা পতাৰ তোমালোকৰ নাম দুটা কোৱাচোন। মোৰ নাম ইয়াছুদা লামা আৰু তাইৰ চন্দনা বিশ্বাস। তোমালোকে কেতিয়া আৰম্ভ কৰিলা দোকান? এনেই আমি অক্টোবৰৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ আৰু মাজতে বন্ধ ৰাখিছিলোঁ। মানে আগতে মই কাম কৰিছিলোঁ মলত, তেতিয়া কচমেটিক্সত কৰিছিলোঁ। আকৌ মোক ছুটি লাগে, ইমাৰ হৈ থাকিলোঁ সেইকাৰণে আৰু ছুটি দিয়ে। মই এনে ঘৰত বনাইছিলোঁ, ম'ম' বনাব জানোৱে ষ্টাৰ্ট কৰিলোঁ। ঘৰ ক'ত তোমালোকে? ঘৰ কাৰ্যাম। তোমালোকে পঢ়া শুনা কি কৰিছা? দুজনী এইচ এছ পাছ গ্ৰাহকৰ সহায় কেনেকুৱা পাইছে কাষ্টমাৰ আহি? আহোঁ আমি সন্ধিয়া আহোঁ, এনেকা দেখি ভাল লাগে। প্ৰথমতে মানে যেতিয়া আহোঁ তেতিয়া দুজনী ছোৱালী এনেকৈ দেখিলোঁ পকৰি বনায় আৰু ম'ম' বনায়, আমি খাইছোঁ, বহুত টেষ্টি হয়, এনেকা কৰিলে ভাল আৰু। গোটেইখিনি ছোৱালীয়ে আগবাঢ়ি আহিব লাগে, আমিতো আহিয়ে থাকোঁ খাই, আমি অফিচৰ ষ্টাফ গোটেইকেইটা আহোঁ এনেকৈ খাবলৈ, উৎসাহ পায় তাকে। মই কৈছোঁ আগতে মানে অকণমান সৰু হৈছে, তাৰপিছত বতাহ মাৰিলে কেতিয়াবা এই গেছটোৰে প্ৰব্লেম হয়, তাৰ মই এডভাইচো দি গৈছোঁ এনেকৈ এনেকৈ কৰিব, ভাল লাগে, চায়ে ভাল লাগে আৰু। মই একদম নিশ্চয় খুব সুন্দৰ ম'ম' আচলতে ময়ো খাই চাইছোঁ, বহুত টেষ্টি হয়, আপোনালোকে আহি ইয়াতে খাব পাৰে। বঙাগড় উৰণ সেতুৰ আপুনি যদি পল্টন বজাৰ ফালৰ পৰা আহে বঙাগড় উৰণ সেতু পোৱাৰ আগতে আপোনালোকে ম'ম' দোকানখন পাব, ইয়াতে আপোনালোকে সুন্দৰকৈ খাব পাৰিব, বহুত সোৱাদ থকা আৰু উৎসৱ ভৱিষ্যত কামনা কৰি তেওঁলোকে এইদৰে আগবাঢ়ি যোৱা আৰু এইদৰে তেওঁলোকে আত্মনিৰ্ভৰশীলতাৰে সুন্দৰ নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে। আৰু মই অংকুৰি আপোনালোকৰ মাজৰ পৰা এই মুহূৰ্তত বিদায় লৈছোঁ। ধন্যবাদ।